জানি চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅ'ত মই বন্দিতা। অসমত বানৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে। অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বানে যিহেতু বিধ্বস্ত কৰিলে সমগ্ৰ ৰাজ্য, নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোন যোগে কৰিলে বাৰ্তালাপ আৰু কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ এতিয়া প্ৰতিশ্ৰুতি দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো। অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। যিহেতু অসমত বানৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে, সমগ্ৰ ৰাজ্য এতিয়া বানে বিধ্বস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোন যোগে কৰিলে বাৰ্তালাপ আৰু অসমৰ বান পৰিস্থিতিৰ বুজ লয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আনহাতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও দিছে। এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ সেই দৃশ্যাংশ দেখুৱাই আছো, য'ত হিমন্ত বিশ্ব শৰ্মাই নিজৰ মন্তব্য প্ৰকাশ কৰিছে সামাজিক মাধ্যমৰ আগত আৰু তেওঁ জনাইছে যে অসমৰ বান পৰিস্থিতিৰ বুজ লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। যিহেতু বানে বিধ্বস্ত কৰিছে সমগ্ৰ ৰাজ্য আৰু এনে সময়তে অসমৰ পৰিস্থিতিৰ বুজ ল'বলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফোনযোগে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে কৰিলে বাৰ্তালাপ। আনহাতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, কিয়নো অসমৰ বান পৰিস্থিতিৰ বুজ লৈছে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অসমত যিহেতু বানে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে, সমগ্ৰ ৰাজ্য বানে এতিয়া সম্পূৰ্ণৰূপে বিধ্বস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু এনে পৰিস্থিতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফোনযোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে কৰিছে বাৰ্তালাপ আৰু তাৰ জৰিয়তে অসমৰ বান পৰিস্থিতিৰ বুজ লৈছে মুখ্যমন্ত্ৰীৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু সমগ্ৰ ৰাজ্য এতিয়া দেখিবলৈ পোৱা গৈছে বানৰ কবলত, বানে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে অসমক, অসমত এতিয়া বৰ্তমান বানৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে আৰু এই সময়তে অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফোন কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। ফোনযোগে কৰা বাৰ্তালাপৰ জৰিয়তে অসমৰ বান পৰিস্থিতিৰ বুজ লয় তেওঁ আৰু আনহাতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ এটা সুখবৰ বুলি আমি ক'ব পাৰোঁ, যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে বাৰ্তালাপ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে, যিহেতু বানে বৰ্তমান সমগ্ৰ ৰাজ্য সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে, সমগ্ৰ ৰাজ্য এতিয়া ভয়ংকৰ বানৰ কবলত আছে আৰু সেই সময়তে অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ, অসমৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে বাৰ্তালাপ কৰিছে। আনহাতে অসমৰ বান পৰিস্থিতিৰ বুজ লোৱা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু অসমত বানৰ এতিয়া ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে, অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বানে বিধ্বস্ত কৰিলে সমগ্ৰ ৰাজ্য, নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে কৰিলে বাৰ্তালাপ, কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, য'ত অসমৰ পৰিস্থিতিৰ বুজ লৈছে এতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে প্ৰধানমন্ত্ৰীয়ে কৰিলে বাৰ্তালাপ আৰু তাৰ জৰিয়তে অসমৰ বান পৰিস্থিতিৰ বুজ লয়। আনহাতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতিও এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, য'ত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে বাৰ্তালাপ কৰে আৰু আনহাতে অসমৰ বান পৰিস্থিতিৰ এতিয়া বুজ লোৱা দেখিবলৈ পোৱা গৈছে। আনহাতে সহায়ৰ হাত আগবঢ়োৱাৰো সম্ভাৱনা আছে, কিয়নো কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহায়ৰ প্ৰতিশ্ৰুতি দিয়া এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। মাই নিউজ এনি চাই থকাৰ বাবে ধন্যবাদ।